সাৱধান মহ আহিছে। মহে কামুৰিব আপোনাক। আকাশ মাৰ্গত মহৰ সন্ত্ৰাস। This aircraft is full of mosquitoes. And mosquitoes are the primary inhabitants of the city of Lucknow. Look at these guys, they're just basically... ইণ্ডিগো বিমানৰ ভিতৰত অজস্র মুখ। এইখন এখন ইণ্ডিগো বিমান। ইন্দোৰৰ পৰা আহিবলগীয়া আছিল এই বিমানখন লক্ষ্ণৌলৈ, কিন্তু এই বিমানৰ ভিতৰত দেখা গ'ল অজস্র মুখ। মহৰ পৰা পৰিত্ৰাণ পাবলৈ যাত্ৰীসকলে এইদৰে চেষ্টা চলাইছে, হাতে হাতে কাগজ লৈ মহ খেদিছে এওঁলোকে। এজন যাত্ৰীৰ প্ৰতিবাদ, ইমান মহৰ সৈতে কেনেকৈ যাত্ৰা কৰিব, লগে লগে ইণ্ডিগোৰ স্থাপৰ সুকীয়নি। বিমানৰ পৰা নমাই দিয়া হ'ল যাত্ৰী। লক্ষ্ণৌ চে বেংগালোৰ 6:35 কি ফ্লাইট চে ইণ্ডিগো কি জানা থা। सुबह 6 बजे यहाँ लखनऊ से बेंगलोर जाने वाली इंडिगो की जो फ्लाइट थी उसमें बहुत अधिक मच्छर होने के कारण मैंने स्वास्थ्य की दृष्टि से जब उनसे प्रश्न उठाए तो मुझे उन्होंने डीबोर्ड कर दिया, मुझे उन्होंने टेररिस्ट और आतंकवादी करार दिया और मुझे मैन हैंडल किया। उल्लेखযোগ্য যে আজি কিছুদিন ধৰি এটাৰ পিছত এটাকৈ বিতৰ্কিত ঘটনাৰ সৈতে জড়িত হৈ পৰিছে ইণ্ডিগো বিমান। ব্যুৰো ৰিপৰ্ট, DY365।